ষ্টুডেণ্ট, আজি মই নৱমমান শ্ৰেণীৰ ছ'চিয়েল ছায়েন্সৰ জিঅ'গ্ৰাফীৰ প্ৰথম চেপ্টাৰৰ পৰা এটা প্ৰশ্ন তোমালোকৰ লগত আলোচনা কৰিম। আৰু এই প্ৰশ্নটো ক্লাছ টেষ্টৰ পৰা আৰম্ভ কৰি এইবাৰ এক্সামলৈকে কবি অহাৰ সম্ভাৱনা আছে। গতিকে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই যাব। আজিৰ প্ৰশ্নটো হৈছে, উপনদী কি? ব্ৰহ্মপুত্ৰ দুখন প্ৰধান উপনদীৰ নাম লিখা। আমি এনচাৰটো এনেকৈ লিখিম, মূল নদী এখনলৈ বৈ যোৱা ক্ষুদ্ৰ শাখা বা পানীৰ প্ৰৱাহক উপনদী বোলে। ব্ৰহ্মপুত্ৰ নদীৰ উপনদী দুখন হৈছে ধনশিৰি আৰু শিয়ালদহ। তোমালোকে এই ভিডিঅ'টোত পাৰা মানে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবা, যিহেতু এই কুৱেশ্যনটো তোমালোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আৰু যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰা নাই, তেখেতসকলে কাষত থকা বেল আইকনটো বজাই মোৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰিবা। নতুন নতুন ছ'চিয়েল ছায়েন্সৰ ভিডিঅ'সমূহ চাই থাকিবা। থেংক ইউ।